কাইলৈ আপোনালোকৰ মাজলৈ আহিছে লুইতপৰিয়া থিয়েটাৰ আপোনাৰ নিচেই কাষতে জাৰাপাৰী জিৰ' চেণ্টাৰত তিনিটি নিশাৰ বাবে নাট মঞ্চস্থ কৰিব অসমৰ ভ্ৰাম্যমান জগতৰ অন্যতম নাট্যদল লুইটপৰিয়া থিয়েটাৰ বিগত বৰ্ষসমূহৰ পূৰ্ণ সফলতাৰ আধৰি সপ্তম বৰ্ষৰ বিৰতিৰ অন্তত আকৌ আপোনালোকৰ মাজলৈ এক ন ৰূপত ন সাজেৰে বৰপেটাৰ পাকা বেতবাৰী সমষ্টিৰ অন্তৰ্গত জিৰো চেণ্টাৰত কাইলৈ অৰ্থাৎ অক্টোবৰ মাহৰ এক দুই আৰু তিনি তাৰিখত এ কে মেম'ৰিয়েল স্মাৰ্ট এছ'চিয়েচনৰ আমন্ত্ৰণত তিনি তিনিখাৰ কাৰ্যসূচীৰে নাট মঞ্চস্থ কৰিব অসমৰ ভ্ৰাম্যমান জগতৰ অন্যতম নাট্যদল লুইটপৰিয়া থিয়েটাৰ দুহেজাৰ চৌবিছ পঁচিছ অষ্টম নাট্যবৰ্ষৰ ব্যয়বহল প্ৰযোজনাৰে লুইটপৰীয়া থিয়েটাৰ মঞ্চত দেখিবলৈ পাব অসমৰ ভ্ৰাম্যমান নাট্য জগতৰ দুই বলিষ্ঠজ্যোতি অৰূপ বৰা আৰু পল্লৱী দত্ত লুইতপৰীয়া থিয়েটাৰৰ এই বছৰ নিবেদন জনপ্ৰিয় নাট্যকাৰ পৰিচালক অভিজিত ভট্টাচাৰ্য ৰচিত আৰু পৰিচালিত নাট গং গাপাই অসমৰ ভ্ৰাম্যমান জগতৰ প্ৰতিষ্ঠিত নাট্যকাৰ ধ্ৰুৱজ্যোতি শৰ্মাৰ এক শক্তিশালী সৃষ্টি ৰংপুৰৰ লখিমী আৰু প্ৰদীপ শৰ্মাৰ এই বৰ্ষৰ আন এক ব্যতিক্ৰমী নাট গোলাম দুহেজাৰ চৌব্বিছ পঁচিছ নাট্যবৰ্ষৰ লুপৰীয়া থিয়েটাৰৰ মঞ্চত দেখিবলৈ পাব অৰূপ বৰা পল্লৱী দত্তৰ লগতে অঞ্জলি চেত্ৰী ভূপেন ডেকা আৰু থাকিব এডল ন পুৰণি অভিনেতা অভিনেত্ৰী অন্যান্য বছৰৰ দৰে এই লৈত পৰিয়া থিয়েটাৰ আমি অহা এক দুই তিনি তাৰিখ অহাকালিৰ পৰা ইয়াতে পৰিৱেশন কৰিবলৈ ওলাইছোঁ ত' ভ্ৰাম্যমান জগতৰ আগশাৰীৰ না লৈতপৰীয়া থিয়েটাৰ ত' সেই লৈটপৰীয়া থিয়েটাৰৰ সকলোকে চাবলৈ আমি আহ্বান জনাইছোঁ এক উপভোগযোগ্য নাটক আপোনালোকে আহক অহাকালিৰ পৰা ইয়াতে নাটক উপভোগ কৰক তাৰে অনুৰোধ জনাইছোঁ চবকে প্ৰথম দৰ্শনী আপোনাৰ আছে অভিজিত ভট্টাচাৰ্যৰ গংগা বাই আৰু দ্বিতীয় দৰ্শনী আছে আপোনাৰ প্ৰদীপ শৰ্মাৰ গোলাম দা লোজাৰ আৰু তৃতীয় দৰ্শনী হৈছে ৰংপুৰৰ লখিমী টিকটৰ হাৰ আপোনাৰ বি আই পি দিয়া হৈছে দুশ টকা ছিজন চাৰিশ আৰু ফাৰ্ষ্ট ক্লাছ এশ আৰু ৰাইজৰ জনপ্ৰিয় গেলাৰী আশী টকা আমি সন্ধিয়া আঠটাৰ পৰা নাটক আৰম্ভ কৰিম ইয়াতে সকলোকে এইটোৱে আহ্বান জন আপোনালোকে সকলোৱে আহক নাটক নাটক উপভোগ কৰক উপভোগ কৰি ভাল পাব এয়া আমাৰ প্ৰতিশ্ৰুতি আৰু থিয়েটাৰৰ পৰা প্ৰতিশ্ৰুতি দিয়া হৈছে এয়া আমাৰ এ কে মেম'ৰিয়েল স্মাৰ্ট এছ'চিয়েচন এন জি অ'ৰ আমন্ত্ৰণত অনা হৈছে এইটো থিয়েটাৰ